বন্ধু বান্ধৱীসকল, আজি আমি আপোনালোকক জনাম বাস্তুশাস্ত্ৰৰ বহুতো গুৰুত্বপূৰ্ণ আৰু অদ্ভুত বিচাৰৰ বিষয়ে। ঘৰত যদি আপুনি এইকেইটা কাম কৰে, তেন্তে ঘৰত ধন আৰু সুশান্তিৰ অভাৱ ঘটিব। বন্ধু বান্ধৱীসকল, ঘৰৰ আইনা বা দৰ্পণ যদি সঠিক দিশত নাথাকে, তেন্তে এইটো সম্পৰ্ক ভঙাৰ মূল কাৰণ হ'ব পাৰে। এইটো বাস্তুশাস্ত্ৰত মনা হয়। বাস্তুশাস্ত্ৰ অনুসৰি আইনায়েও ঘৰৰ শক্তিক বহুতো প্ৰভাৱিত কৰে, যাৰ দ্বাৰা শাৰীৰিক আৰু মানসিক অশান্তি হ'ব পাৰে। পতি পত্নী মাজৰ মনোমালিন্য, দূৰত্বতাৰ কাৰণ ঘৰত থকা আইনাও হ'ব পাৰে, যিটো ভুল দিশত বা স্থানত লগোৱা থাকে। আজি আমি ক'ম যে ক'ত আইনা লগাব লাগে আৰু ক'ত লগাব নালাগে। প্ৰথমে, বাস্তুশাস্ত্ৰ অনুসৰি কোৱা হয় যে আইনা ঘৰৰ দক্ষিণ দিশত লগাব নালাগে। এই দিশত দৰ্পণ থাকিলে নিজৰ মানুহৰ লগত মতভেদ হোৱাৰ স্থিতি উৎপন্ন হয়। ইয়াৰ উপৰি সম্বন্ধত বাদ বিবাদ ইমানেই বাঢ়ে যে বেলেগ হোৱাৰ সম্ভাৱনা আহি পৰে। গতিকে এই দিশত আইনা লগোৱাৰ পৰা বিৰত থাকিব লাগে। আইনা উত্তৰ পশ্চিম দিশেও লগাব নালাগে। এই দিশত লগোৱা আইনাই পৰিয়ালত আইন কানুনৰ বিবাদ বঢ়ায়। ইয়াৰ উপৰি কাৰণে অকাৰণে শত্ৰুতাৰ স্থিতিও উৎপন্ন হয়। মহিলা সদস্যৰ প্ৰতিদিনে কিবা নহয় কিবা সমস্যা আহি পৰে, অনৰ্থক খৰচ হোৱাও দেখা যায়। বাস্তুশাস্ত্ৰত এইটোও কোৱা হয় যে শোৱা সময়ত যদি বিচনাৰ পৰা আইনা দেখা পোৱা যায়, তেন্তে এইটো শুভ স্থিতি নহয়। কোৱা হয় যে এইটো দাম্পত্য জীৱনৰ বাবে অশুভ। ইয়াৰ দ্বাৰা স্বাস্থ্য প্ৰভাৱিত হয়, সম্পৰ্কত দূৰত্বতা বাঢ়ে। যদি বেডৰুমত আইনা ৰাখে, তেন্তে এনেকৈ ৰাখিব যাতে শোৱা সময়ত বিচনাৰ পৰা প্ৰতিবিম্ব দেখা নাপায়। ঘৰৰ মুখ্য দুৱাৰেদি প্ৰৱেশ কৰিয়েই সন্মুখত যদি আইনা লগোৱা থাকে, তেন্তে সেয়া আঁতৰাই দিয়ক, অন্যথা ই পৰিবাৰত গৃহকণ্ডল বহায়। লগতে ঘৰৰ সকলো সদস্যই বেছি সময়ত দৌৰাদৌৰি কৰোঁতেই যায়। ইয়াৰোপৰি ই শাৰীৰিক আৰু মানসিক অশান্তিও বঢ়ায়। আৰু শেষত, বাস্তুশাস্ত্ৰত কোৱা হয় যে আইনা যদি অস্পষ্ট হৈ পৰে বা কোনো অংশ ভাঙি গৈছে, তেন্তে সেয়া তৎক্ষণাত আঁতৰাই দিয়ক, অন্যথা ই জীৱনৰ সুশান্তি নষ্ট কৰি দিয়ে। লগতে ঘৰলৈ এটাৰ পিছত এটা সমস্যা আহিবলৈ ধৰে আৰু ধনৰো অভাৱ হয়। পৰিয়ালৰ সদস্যৰ মাজত ইজনৰ প্ৰতি সিজনৰ প্ৰেম চেনেহো কমি যায়। বন্ধু বান্ধৱীসকল, বাস্তুশাস্ত্ৰৰ এই কথাবোৰ যদি ভাল লাগিছে, তেন্তে ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।